মোদী চৰকাৰৰ কঠোৰ আক্ৰমণ বিত্তমন্ত্ৰী স্বামীৰ। মোদী চৰকাৰক প্ৰতাৰক আখ্যা নিৰ্মলা সীতাৰমণৰ স্বামীৰ। বিজেপিৰ বৰঘৰৰ পৰাই আৰম্ভ সমালোচনাৰ জোৱাৰ। পাৰকালা প্ৰভাকৰৰ নতুন গ্ৰন্থক লৈ বিব্ৰত বিজেপি। কৰ্ণাটক বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছতে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ স্বামী পাৰকালা প্ৰভাকৰৰ এখন গ্ৰন্থক লৈ বিব্ৰত হৈ পৰিছে বিজেপি দল। 13 মে'ত কৰ্ণাটকত বিজেপিৰ শোচনীয় পৰাজয় হোৱাৰ পাছদিনাই 14 মে'ত উন্মোচন কৰা হয় প্ৰভাকৰৰ নতুন গ্ৰন্থ দ্য ক্ৰুকড টিম্বাৰ অৱ নিউ ইণ্ডিয়া এছেছ অন এ ৰিপাব্লিক ইন ক্ৰাইচিছ। এই গ্ৰন্থৰ পাতে পাতে উদঙাই দিয়া হৈছে কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী চৰকাৰৰ মিথ্যাচাৰ আৰু প্ৰতাৰণা। প্ৰভাকৰৰ মতে 8 বছৰত প্ৰতিটো প্ৰতিশ্ৰুতিক প্ৰবঞ্চনা কৰা হৈছে, বিমুদ্ৰাকৰণৰে ভাঙি দিয়া হৈছে অৰ্থনীতিৰ মেৰুদণ্ড, 2-3 কোটি কৃষকে এৰিবলগীয়া হৈছে কৃষি কাৰ্য। দ্য ক্ৰুকড টিম্বাৰ অৱ নিউ ইণ্ডিয়া এছেছ অন এ ৰিপাব্লিক ইন ক্ৰাইচিছ নামৰ গ্ৰন্থখনত উল্লেখ কৰা হৈছে যে 2014 মে' মাহৰ পৰা দেশত এটা নতুন যুগ আৰম্ভ হোৱা বুলি কোৱা হৈছিল। ভদোদৰাত দিয়া বিজয় ভাষণত প্ৰধানমন্ত্ৰী মোদীয়ে এই বিজয় দুখীয়া আৰু পাছপৰা লোকসকলৰ বাবে উৎসৰ্গা কৰিছিল। তাৰ 3 মাহ পাছত স্বাধীনতা দিৱসৰ দিনা দিয়া ভাষণত তেওঁ ভাল প্ৰশাসন উপহাৰ দিয়াৰ প্ৰতিশ্ৰুতি দিছিল। কিন্তু এই সকলো প্ৰতিশ্ৰুতিৰ পাছত বিগত 8 বছৰৰ প্ৰতিটো প্ৰতিশ্ৰুতিকেই প্ৰবঞ্চনা কৰা হৈছে। প্ৰভাকৰৰ মতে 1990 চনৰ পাছত প্ৰথমবাৰৰ বাবে ভাৰতত দৰিদ্ৰ লোকৰ সংখ্যা বৃদ্ধি পাইছে। 2021 চনত ভাৰতৰ দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোকৰ সংখ্যা হ'ল 75 মিলিয়ন। গ্ল'বেল হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্সত ভাৰতৰ স্থান হৈছে 199খন দেশৰ ভিতৰত 132। কোভিডৰ পাছত অভাৱনীয় হাৰত বৃদ্ধি পাইছে নিবনুৱাৰ সংখ্যা। এই বছৰৰ মাৰ্চৰ শেষলৈ সংস্থাপনহীনতাৰ হাৰ হৈছে 7.76%। অবহন ক্ষমতাৰ বাবে 2-3 কোটি লোকে কৃষি কাৰ্য কৰিবলৈ এৰিছে বুলিও প্ৰভাকৰে উল্লেখ কৰিছে। বিত্তমন্ত্ৰীৰ স্বামী প্ৰভাকৰে দেশৰ নাগৰিক সমাজৰ ওপৰত নামি অহা আক্ৰমণক লৈও উদ্বেগ প্ৰকাশ কৰিছে। তেওঁ উল্লেখ কৰিছে যে চিন্তাবিদসকলৰ ঘৰত আয়কৰৰ তালাচী চলিছে। অভিযুক্ত বিষয়াৰ হাতত তুলি দিয়া হৈছে তদন্তকাৰী সংস্থাৰ নেতৃত্ব। ইডি হৈ পৰিছে বিৰোধীক দমন কৰাৰ অস্ত্ৰ। চৰকাৰক সমালোচনা কৰাসকলৰ ওপৰত জাপি দিয়া হৈছে দেশদ্ৰোহিতাৰ গোচৰ। বিলকেছ বানৰ ধৰ্ষণকাৰীক মুকলি কৰি দিয়া হৈছে। নিৰ্বাচনী ব্যৱস্থালৈ আমদানি কৰা হৈছে বহু বিতৰ্কিত ইলেক্টৰেল বণ্ডৰ ব্যৱস্থা। এইদৰে নিজৰ গ্ৰন্থৰ লগতে গ্ৰন্থ উন্মোচনী অনুষ্ঠানতো বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হৈ উঠে পাৰকালা প্ৰভাকৰ। বিজেপি চৰকাৰৰ আমোলত সংসদ, কাৰ্যপালিকা, ন্যায়পালিকা আৰু সংবাদ মাধ্যমৰ ওপৰত নামি অহা আক্ৰমণকো চোকা সমালোচনা কৰা হৈছে গ্ৰন্থখনত। খোদ বিজেপি মন্ত্ৰীৰ ঘৰৰ পৰাই আৰম্ভ হোৱা এই সমালোচনাৰ প্ৰত্যুত্তৰ কিদৰে বিজেপি চৰকাৰ আগবঢ়াই সেয়া লক্ষণীয় হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।